তো মই এটুকে কওঁ যে বাহিৰত গৈ লাভ নাই ইয়াত যদি ইমান ধুনীয়া সুবিধা আছে নিজৰ লোকেল জেগাত তাতকৈ আৰু কি লাগে সেইকাৰণে মই এটা কথাই কওঁ চবকে যে আসাম GSM টিম কণ্টেক্ট কৰক আৰু তেতিয়া কিন্তু আপোনালোকে নপস্তাই এইটো মোৰ গেৰেণ্টি মই আপোনাক এইটো কথা দিলোঁ নমস্কাৰ আসসালামু আলাইকুম আদৰিলোঁ সকলোকে মোৰ নিজৰ ইউটিউব চেনেল আসাম GSM টিমলৈ আমাৰ যিটো ক্লাছ চলি আছিল 50 দিনৰ ক্লাছ সেইটো আজি শেষ হ'বলৈ হৈছে তে আমি ষ্টুডেণ্টৰ পৰা অলপ জানো যে সিহঁতে এই 50 দিনত কি কি শিকিলে আৰু কোন ক'ৰ পৰা আহিছে তুমি ক'ৰ পৰা আহিলা স্যার মই আইব হুসাইন মই গোৱালপাৰাৰ পৰা আহিছোঁ তুমি ক'ৰ পৰা আহিলা নমস্কাৰ মোৰ নাম কবিৰ আহমদ মই হুজাইৰ পৰা আহিছোঁ তুমি ক'ৰ পৰা আহিলা নমস্কাৰ মোৰ নাম জহিৰুল ইছলাম মই নলবাৰীৰ মুকলমাৰ পৰা আহিছোঁ ক'ৰ পৰা আহিলে আপুনি মোৰ নাম ইছমাইল হাছান মই নগাঁৱৰ ৰূপপুৰৰ পৰা আহিছোঁ ক'ৰ পৰা আহিলা মোৰ নাম বাৰিকালি মই ৰঙিয়াৰ পৰা আহিছোঁ ক'ৰ পৰা আহিলা তুমি নমস্কাৰ মোৰ নাম জহিৰুল ইছলাম মই ৰঙিয়াৰ পৰা আহিছোঁ তুমি ক'ৰ পৰা আহিলা ছাৰ মই গোৱালপাৰা কৃষ্ণাৰ পৰা আহিছোঁ তুমি ক'ৰ পৰা আহিলা নমস্কাৰ মোৰ নাম ইকৰামুল হুছেইন মই কালিকাজুৰিৰ পৰা আহিছোঁ তুমি ক'ৰ পৰা আহিলা নমস্কাৰ মোৰ নাম মুকছিদুল ইছলাম মই তেজপুৰৰ পৰা আহিছোঁ তুমি ক'ৰ পৰা আহিলা হয় নমস্কাৰ মোৰ নাম মৃদুল নাথ মই লেলাবৰীৰ পৰা আহিছোঁ বাইদেউ ক'ৰ পৰা আহিলে নমস্কাৰ মোৰ নাম শান্তনা বৰা মই মৰিগাঁও টাউনৰ হয় ক'ৰ পৰা আহিলে আপুনি হয় নমস্কাৰ মোৰ নাম মোহাম্মদ ইনামুল হক মই ধুবুৰীৰ পৰা আহিছোঁ ক'ৰ পৰা আহিলে আপুনি নমস্কাৰ মোৰ নাম মহম্মদ আবু বকৰ সিদ্দিক মই নগাঁৱৰ পৰা আহিছোঁ ক'ৰ পৰা আহিলে আপুনি আকৰাম হোসেন মই লাউৰাগেটৰ পৰা আহিছোঁ তুমি ক'ৰ পৰা আহিলা আসসালামু আলাইকুম মোৰ নাম মুবাৰক আলী মই কালিকাজুৰিৰ পৰা আহিছোঁ ক'ৰ পৰা আহিলে আপুনি হয় ছাৰ আসসালামু আলাইকুম ওয়ালাইকুমুল্লাহি ওয়া বাৰাকাতুহু মই লখিমপুৰ ডিষ্ট্ৰিক্টৰ পৰা আহিছোঁ মোৰ নাম মোহাম্মদ কেৰামত আলী তুমি ক'ৰ পৰা আহিলা নমস্কাৰ মোৰ নাম বিকি মই লখিমপুৰৰ পৰা আহিছোঁ তুমি ক'ৰ পৰা আহিলা আসসালামু আলাইকুম মোৰ নাম মহিবুল হক মই ধুবুৰীৰ পৰা আহিছোঁ তুমি ক'ৰ পৰা আহিলা মোৰ নাম মোহাম্মদ মুজাহিদুল আহমেদ মই বঙাইগাঁও ডিষ্ট্ৰিক্টৰ পৰা আহিছোঁ তুমি ক'ৰ পৰা আহিলা আসসালামু আলাইকুম মোৰ নাম মোহাম্মদ জাফৰ মই মানকাছাৰ ডিষ্ট্ৰিক্টৰ পৰা আহিছোঁ তুমি ক'ৰ পৰা আহিলা হয় ছাৰ মোৰ নাম শাহিদুল ইছলাম মই গোৱালপাৰা ডিষ্ট্ৰিক্টৰ পৰা আহিছোঁ তুমি ক'ৰ পৰা আহিলা নমস্কাৰ ছাৰ মোৰ নাম আব্দুল ৱাহিদ আৰু মই কোকৰাঝাৰ ডিষ্ট্ৰিক্টৰ পৰা আহিছোঁ তুমি ক'ৰ পৰা আহিলা নমস্কাৰ ছাৰ মোৰ নাম ৰচিদুল হক মই গোলাঘাটৰ পৰা আহিছোঁ তুমি ক'ৰ পৰা আহিলা মোৰ নাম মিজানুৰ ৰহমান মই নগাঁও ডিষ্ট্ৰিক্ট ধুবুৰীৰ পৰা আহিছোঁ তুমি ক'ৰ পৰা আহিলা নমস্কাৰ মোৰ নাম মুকছিদুল ইছলাম মই লাহৰিগড়ৰ পৰা আহিছোঁ আসসালামু আলাইকুম নমস্কাৰ মোৰ নাম মুজাহিদ আলম মই নগাঁও ধুবুৰীৰ পৰা আহিছোঁ তে আপোনালোকে দেখিলে আমাৰ ইয়াত যিমান ষ্টুডেণ্ট আছে কোন ক'ৰ পৰা আহিছে তে এক হিচাপত ক'ব গ'লে আমাৰ ইয়াত যিমান ষ্টুডেণ্ট আছে সকলো আমাৰ শদিয়াৰ পৰা ধুবুৰীলৈ মানে সকলো ঠাইৰে আমাৰ ঠাইত ষ্টুডেণ্ট বৰ্তমান আমাৰ ইয়াত ক্লাছ কৰি আছে তে এই 50 দিন যে আমাৰ যে ক্লাছ চলিল এই 50 দিনত আমাৰ ষ্টুডেণ্টে কোনে কিমান কাম কৰিব পাৰিছে বা কোনে কাম শিকিলে এজন এজনকৈ যদি আমি সুধিবলৈ যাওঁ তেনেহ'লে আমাৰ বহুত সময় লাগি যাব আৰু কথা হৈছে কি ভিডিঅ'টো যদি অলপ দীঘল হৈ যায় তে চাবলৈ অলপ অসুবিধা পায় যে ইমান লং ভিডিঅ' আমি নাচাওঁ সেইটো কাৰণে আমি চেষ্টা কৰিম যাতে খুব কম সময়ৰ ভিতৰত যাতে আমি কথাখিনি ল'ব পাৰোঁ তে আমি আহিম এখেতৰ ওচৰলৈ আমি সুধিম এখেত আমাৰ যে কিমান দিনৰ আমাৰ ক্লাছ আছিলে আৰু আমি মোবাইলৰ বিষয় লৈ আমি কি কি শিকিলোঁ একচুৱেলি আমাৰ 50 দিনৰ কোৰ্চ আছিলে এইটো আৰু মোটামুটি আমাৰতো যোৱাৰ সময় হৈয়ে গ'ল আৰু আমি কামৰ বিষয়ে মানে কি একে চাৰ্জিং পিনত কৰি ষ্টাৰ্ট কৰি আমাৰ যিমান মানে আইচি আছে যিমান আইচি আছে সব মানে আইচি ষ্টাৰ্ট কৰি মানে একটা ডেট মোবাইল ফল ফাইনিং কেনেকৈ কৰে এইটো মানে পুৰা প্ৰচেছ শিকিছোঁ যিকোনো মোবাইল এটা আহক এতিয়া আমি আৰামত তাক ফল ফাইনিঙো কৰিব পাৰিম আৰু তাক আমি ভালো কৰিবলৈ পাৰিম আৰু এজনৰ পৰা আমি সুধোঁ যে তেওঁ কিমান কি শিকিলা তুমি এই 50 দিনত 50 ছাৰ বহুত কাম শিকিলোঁ চাৰ্জিং পিন ফাৰ্ষ্টত আমিতো চাৰ্জিং পিন উঠোৱা লগা এইটো নাজানিছিলোঁ ইয়াত আহি শিকিলোঁ কেনেকুৱা এতিয়াতো 10 মিনিটো নালাগে চাৰ্জিং পিন লগাই দিম আই চি ৰিবলিং কৰিলোঁ ৰিবলিং কৰি পেলাই আকৌ লগাইছোঁ মই দুটা মোবাইল অন কৰিছোঁ আই চি ৰিবলিং কৰি পেলাই ডেড মোবাইল আছিলে নেটৱৰ্কৰো কাম কৰিছোঁ গ্ৰাফিক্সৰো কাম কৰিছোঁ মানে আমি ইয়াত 50 দিনৰ ক্লাছত মানে যিমান ধৰণৰ বেমাৰ আছিলে সকলোৰে আমি কমসে কম এটা নহয় এটা বেমাৰ আমি নিজে ভাল কৰিছোঁ নিজে ভাল কৰিছা তুমি নিজে ভাল কৰিছোঁ তে আমি
আৰু অলপ ইফালে আহোঁ, আমাৰ বাইদেউ এজনী আছে, বাইদেউৰ পৰা আমি অলপ জানো কি কি শিকিলে ইফালে। তে আমাৰ ক্লাছ কিমান দিনৰ আছিল আৰু আমি কি কি শিকিলোঁ বাৰু? 50 দিনৰ ক্লাছ আছিলে আমাৰ। আমি চাৰ্জিং পিন লগোৱাৰ পৰা IC উঠোৱা লগোৱা, IC ৰিবলিং কৰা, ডেড মোবাইল অন কৰা, সকলোখিনি আমি শিকিলোঁ। ছাৰে আমাক বহুত ধুনীয়াকৈ শিকাইছে, বহুত ছাপোৰ্ট কৰিছে, নোৱাৰিলে হাতত ধৰি শিকাইছে। বাৰু তে মানে এক হিচাপত আমি আছাম GSM টিমত জইন কৰি আমি নিজকে লাভৱান বুলি ভাবিছোঁনে বাৰু? হয়, আমি বহুত লাভৱান। আমাৰ ফোনৰ বিষয়ে সাধাৰণ জ্ঞানখিনিও নাছিলে, ইয়াত আহিলে বহুতখিনি কথাই শিকিবলৈ পালোঁ। গতিকে মই মোৰ ফালৰ পৰা আছাম GSM টিমক ধন্যবাদ জনালোঁ। তে আমি আৰু অলপ ইফালে আহি যামগৈ। কিমান দিনৰ ক্লাছ আছিলে? ছাৰ 50 ডেজৰ ক্লাছ আছিলে। মানে 50 ডেজৰ ভিতৰতে আমি মানে যিমানখিনি শিকিছোঁ, আলহামদুলিল্লাহ, মানে দোকানত কাম কৰোঁতে কোনো অসুবিধা নহ'ব। মানে আপুনি যেনেকৈ শিকাইছে, মানে বহুত ভালদৰে শিকাইছে, সকলোখিনি বস্তু শিকিছোঁ, কৰিব পাৰিছোঁ ভালদৰে। আৰু মানে কাম যেনে আপোনাৰ চাৰ্জিং পিনৰ পৰা ষ্টাৰ্ট কৰি সকলো ধৰণৰ মোবাইলৰ কাম শিকিছোঁ। আৰু মাল্টিমিটাৰ চলোৱা, IC উঠোৱা লগোৱা, এটা ডেড মোবাইল কেনেকৈ ফল্ট ফাইণ্ডিং কৰিম, সকলোখিনি শিকিছোঁ। তে কি হয়, তুমি এতিয়া যি ঠাইৰ পৰা আহিছা, সেই ঠাইৰ পৰা আগতেও মোৰ ঠাইত ইনকুৱাৰী আহিছিলে। ইনকুৱাৰী আহে, মোক সোধে যে কেনেকৈ ধৰণৰ কাম শিকায়, কি শিকায়। তে মই সিহঁতক বুজাই দিওঁ। বুজাই দিয়াৰ পাছত কি হয়, যেতিয়া মই সিহঁতক কওঁ যে তুমি আগতে এটা ID প্ৰুফ দিয়া, তাৰ পাছত মই তোমাক এটা স্কেনাৰ দিম, তাত তুমি 2000 টকা এটা পে'মেণ্ট কৰি দিবা। এতিয়া 2000 টকাটো যেতিয়া পে'মেণ্ট কৰিবলৈ দিওঁ, তেতিয়া সিহঁতে কি কয়, অকণমান পাছুৱাই যায়, নহ'লে সিহঁতে আৰু পিছত আৰু মোক কণ্টেক্ট নকৰে। তে এনেকৈ এতিয়া মই সিহঁতৰ পৰা যেনেকৈ 2000 টকাটো বুকিঙৰ কাৰণে বিচাৰিছোঁ, তোমালোকৰ পৰাও 2000 টকাটো লোৱা হৈছিল নে? হৈছিলে ছাৰ। তে এই 2000 টকাটো আমি কি কৰিলোঁ পাছত? আমি এক্সট্ৰা বেছিকৈ ল'লোঁ নে কি কৰিলোঁ? নহয়, মানে 2000 টকাটো মানে এডমিশ্যনৰ কাৰণে, এডমিশ্যন বুকিঙৰ কাৰণে দিয়া হয়। তাৰপিছত মানে আকৌ বাকী পইচাখিনি মানে 2000 এনেই পুৰা কোৰ্চটো আপোনাৰ 30,000 টকা লোৱা হয়। 30,000ৰ মধ্যে বাকী পইচাটো যেতিয়া ক্লাছ ষ্টাৰ্ট হয়, তাৰপিছত মানে 28,000 টকাটো দিব লাগে। মানে আমি 2000 টকাটো কি কৰি দিওঁ, ফিজৰ পৰা মাইনাছ কৰি দিওঁ। তে এতিয়া আমি ইয়াৰ পৰা গৈ আমি আৰামত এখন যদি আমি দোকান খোলোঁ, তেতিয়াহ'লে যদি আমি ইয়াৰ পৰা গৈ দোকান এখন খোলোঁ, তে আমি কাষ্টমাৰ যদি আহে সন্তুষ্ট কৰি পাৰিমনে? পাৰিম ছাৰ, নিশ্চয় পাৰিম। তে কাষ্টমাৰ আমাৰ দোকানত যদি আহে, ৰিটাৰ্ণ হৈ যাবনে? নাযায় ছাৰ। যিটো কামৰ বাবে আহিব, নাযায় ছাৰ। তে আমি কাম কৰিব পাৰিম। পাৰিম। আমি ইয়াৰ পৰা গৈ যদি দোকান এটা খোলোঁ, হয় ছাৰ, কাম কৰিব পাৰিমনে? ইনশাল্লাহ চব পাৰিম। কিহৰ কাৰণে পাৰিম, কাৰণটো কি? ছাৰ এইটো কি কয়, আমি যিমানটো কাম শিকিছোঁ, আগততো মোবাইলটো কেনেকৈ খোলে আমি সেইটোও নাজানিছিলোঁ। এতিয়া ইয়াত আহি মোবাইলটো কেনেকৈ খোলে, কেনেকৈ চাৰ্জাৰ পিন এটা চেক কৰে, কেনেকৈ বনাব লাগে, এইকেইটা ছাৰ আপোনাৰ পৰাই শিকাইছোঁ। তে আমি যিমান দিন আমাৰ ক্লাছ আছিল, আমিতো বৰ্ডতে বুজিলোঁ। নহয় ছাৰ, হে? নহয় ছাৰ, প্ৰেক্টিকেল কৰিছোঁ ছাৰ আমি নিজে। মানে নিজ হাতেদি মোবাইল খুলি নিজ হাতেদি বনাইছোঁ। হয় ছাৰ। সেইবাবে আমাৰ ভিতৰত এটা বিশ্বাস আহিছে যে আমি বনাব পাৰিমেই। হয় ছাৰ। মই কোৱা কথা নে? নহয় ছাৰ, এইটো 100% আমি কি কয়, ঘৰৰ পৰা মোবাইল আনিছোঁ, ডেড মোবাইল, সেইকেইটা মই নিজে 4টা অন কৰিছোঁ। বাহ, ধুনীয়া কথা, ধুনীয়া কথা। ইয়াৰ পৰা গৈ আমি কাম কৰিব পাৰিম নে? কিছুমানে বহুত জেগাত যায় কাম শিকিবলৈ। কাম শিকি কি কৰে, বোলে মইতো কাম বাদে দিলোঁ, লাইন বেলেগ গুচি যায়গৈ। আমি ইয়াৰ পৰা গৈ লাইন সলাই দিম নেকি মোবাইলৰ কাম শিকাৰ পিছত? ছাৰ চাওক, আপুনি যি কুৱেশ্যন কৰিছে আমাক, একচুৱেলি মইতো এনেকুৱা অনুভৱ কৰিছোঁ ছাৰ, যে মই মানে 50 দিন ক'ব গ'লে আৰু 2-1 দিন কমেই আছে এতিয়াও, যি কাম শিকিছোঁ মানে ধৰক বেলেগক সুধিও ইমানটো নলেজ মানে পোৱা নাছিলোঁ। য'তে য'তে যোৱা মানুহ হয়, কিন্তু সুধিছোঁ, তাহাঁতি এইবিলাক মানে কুৱেশ্যনৰ আনচাৰটো দিবই নাজানে। গতিকে চাৰ্জিং পিং আমাৰ কাৰণে এনেকৈ কিবা যেন তেন একটা কাম হৈ গৈছে আৰু। তে আমাক ছাৰে আপুনি একদম চাৰ্জিং পিঙৰ পৰা লৈ কিনি আপোনাৰ IC লেভেললৈকে আমাক লৈ গৈছে। ক'ব লাগিব যে এটা ডেড মোবাইল ফল্ট ফাইণ্ডিং কেনেকৈ কৰিব লাগে, তাক আমি কেনেকৈ আকৌ অন কৰিব লাগে, তাক আমি পাৰোঁ। আৰু ছাৰ কি কয়, IC লেভেলত গৈ কিনি আমি কোন ICৰ বলে কি কাম কৰে, কিমান ভল্টেজ পায়, সেই কামখিনিও আমি একদম কৰি কিনি আমি মোবাইলক কি কৰি দিব পাৰোঁ, অন কৰি দিব পাৰোঁ। আৰু মানুহজনক আমি ৰাজি খুচি হৈ কিনি আকৌ পঠিয়াই দিব পাৰোঁ মোবাইল অন কৰি দি কিনে। ছাৰ ইমানটো আমি শিকি গৈছোঁ নিশ্চয়। মানে আমাৰ দোকানত যিমান ধৰণৰ যেনেকুৱাই কাষ্টমাৰ নাহক, যি ধৰণৰ কাম নানক, আমি কাষ্টমাৰটোক
মানে আৰামত সন্তুষ্ট কৰিহে পঠিয়াম তেনেকুৱাই নে বেলেগ কিবা একদম ছাৰ বিলকুল 100% কথা আমি যি ধৰণৰ প্ৰব্লেম হওক মোবাইলত যেনেকুৱা নেকি আপোনাৰ কণ্ট্ৰলাৰ প্ৰব্লেম কেতিয়াবা আহিব আমি পাৰিম পাৱাৰ ছেকশ্যনৰ কোনো প্ৰব্লেম আহিব আমি ইনশাল্লাহ পাৰি যাম ছাৰ তাৰ ভিতৰত যদি কিবা আপোনাৰ নেটৱৰ্কৰ কিবা প্ৰব্লেম আহি যায় ক'ৰ পৰা আহে কোন ICৰ পৰা আহে ইনশাল্লাহ আমি একেবাৰে সম্পূৰ্ণ একদম খুচি মনে মানে মানুহজনক ঘৰত পঠিয়াব পাৰিম মোবাইলটো অন কৰি দি ঠিক আছে তে আমি দেখিলোঁ যে আমাৰ ইয়াত যিমান ষ্টুডেণ্টে আহিছে বা যিমান ষ্টুডেণ্টে আমাৰ ইয়াত বৰ্তমান ক্লাছ কৰি আছে সিহঁততো এক হিচাপত ক'ব গ'লে আজি শেষৰ দিন তে আজি সিহঁতৰ ক্লাছ শেষ হ'ব তে আমি সিহঁতৰ পৰা জানিলোঁ যে কোনে কেনেকুৱা কাম শিকিলে আৰু সকলোৰ পৰা লোৱা নাই আমি 2-4জনৰ পৰা সুধিছোঁ তে আমাৰ ইয়াত এনেকুৱা ধৰণৰ কোনোবা ষ্টুডেণ্ট আছে নেকি যে 2-4 দিন আগত বা 1 বছৰ 2 বছৰ আগত আমি বাহিৰত কাম শিকিব গৈছিলোঁ কিন্তু আমি কিবা কাৰণত ছাকচেছ হ'ব নোৱাৰিলোঁ হয় মই আছোঁ তে তুমি কি বাহিৰত গৈছিলা আগতে হয় ছাৰ হুম মই দিল্লী বোম্বে এনেকৈ গৈছিলোঁ আপোনাৰ 2টামান ইনষ্টিটিউট জইন কৰিলোঁ হুম তাৰপৰা ধৰ তাত মানে যেনেকৈ ইউটিউবত কয় যে কিবা একদম আমাৰ ইয়াত ভালকৈ হেৰি কৰা শিকায় কিবা কৰাই ছাৰ তাত গৈ খালি থিয়ৰী দিয়ে আপোনাৰ মানে দিনকেইটা পাৰ কৰি দিয়ে তাৰপৰা মই এটা ইনষ্টিটিউটৰ পৰা এৰি পিনে আকৌ নেক্সট ইনষ্টিটিউট এটা জইন কৰিলোঁ তাৰপৰা সেইটোতো একেই ছাৰ থিয়ৰী দি থাকে বৰ্ডত খালি বুজাই থাকে তাৰপৰা মই মানে এতিয়া মনটো বেয়াও লাগিছে ইমান বাহিৰলৈ আহিলোঁ যে ইয়াত বাহিৰত ভাল এটা কাম শিকিব পাম বুলি তাৰপৰা এনেকৈ ঠগ খাই গ'লোঁ তাৰপৰা এনেকৈ ইউটিউব আকৌ চাই থাকোঁতে আমাৰ আছাম GSM টীমৰ মই হেৰি পালোঁ ভিডিঅ' পালোঁ তাৰপৰা সেইদিনাই ছাৰ ৰাতি মই আপোনাক ফোন মাৰিছোঁ 12টা বজাত যে ছাৰ এনেকৈ তেনেকৈ কথা মোৰ প্ৰব্লেম হৈ গ'ল ঠগ খালোঁ মই যে এতিয়াতো ছাৰ এতিয়া কি হ'ব ছাৰ আপোনাৰ তাত মই জইন কৰিম বুলি ভাবিছোঁ তাকে আপুনি তেতিয়া মোক সাহস দিলে যে তুমি আহা তোমাক আমি গেৰেণ্টি দিছোঁ যে তুমি যেনেকুৱাই যি য'ত নিশিকিলা ইয়াত আমি তোমাক ইমানটো বনাই দিম যে তুমি দোকানত গৈ একদম পাৰফেক্টলি কাম কৰিব পাৰিবা পিছত ছাৰ মই অহাৰ পিছত মোৰ অলপ অৱস্থা পাতিও ভাল নাছিলে 1 বছৰ গেপিং ল'লোঁ 1 বছৰ গেপিং লোৱাৰ পিছত ছাৰ আপোনাৰ ওচৰত আহি পিনে জইন কৰিছোঁ তাৰপিছত আপোনাৰ ইয়াত আহি যিখিনি কাম শিকিলোঁ মানে আপোনাক কি ক'ম আৰু মই মানে এনে বহুত সুখী আৰু আপোনাৰ তাৰপৰা যেতিয়া শিকি আহিছিলোঁ আপোনাৰ সাধাৰণ মোবাইলটো বেক পেনেলটো খুলিবলৈও পৰা নাছিলোঁ তো এই চাৰ্জিং পিনটো লগোৱা বহুত দূৰৰ কথা এটা চাৰ্জিং পিন লগাবলৈ মোৰ 45 মিনিট লাগিছিলে এটা চাৰ্জিং পিন লগাওঁতে এতিয়া কিমান সময় লাগে এতিয়া হাৰ্ডলি আপোনাৰ 2 মিনিট 3 মিনিটত মোৰ লাগি যায় এতিয়া হাৰ্ডলি আমি 2-3 মিনিটত এটা চাৰ্জিং পিন লগাই দিওঁ তে আগতেতো IC কাম কৰা নাছিলোঁ এতিয়া আমি IC কামো কৰিবলৈ পাৰোঁ ছাৰ যোনখিনি আপুনি বৰ্ণিয়ৰ যোনখিনি মানে নলেজ দিলে ট্ৰেচিং ডেট মোবাইল যেনেকৈ ট্ৰেচিং কৰিব লাগে একদম ইমান ডিটেইলছত আপুনি যে বুজাইছে ছাৰ এনেকুৱা কোনো ইনষ্টিটিউটত নিশিকায় সেইটো মই গেৰেণ্টি চেলেঞ্জ কৰিব পাৰিম ঠিক আছে বাৰু তে ভালে লাগিল তোমাৰ কথাটো শুনি কিন্তু তুমি যে মোৰ ইয়াত যে ক্লাছ যে জইন কৰিলা কিমান দিনৰ পৰা ইনকুৱাৰী কৰি আছিলা মই প্ৰায় 1 বছৰ ধৰি আপোনাৰ যিমান ষ্টুডেণ্ট আছে আজিলৈকে মই কমপ্লিট ইনকুৱাৰী কৰি মই স্পটত গৈ সিহঁতৰ কাম চাইহে আপোনাক জইন কৰিছোঁ ছাৰ তে আমাৰ ইয়াত যিমান কিছুমান ষ্টুডেণ্ট আছে তে সকলোৱে তেনেকৈ আহিছেনে বাৰু তুমি এনে কথা বতৰা পাতিছানে তেনেকৈ নহয় মই ছাৰ এতিয়া মানে নিজক অলপ প্ৰথমতে মানে কি কয় মানুহে কয় যে একবাৰ যদি সাপে খুটিয়াই দ্বিতীয়বাৰ কেঁচু লৈ ভয় এবাৰ বোলে চোনে ডাকিলে দ্বিতীয়বাৰ দৈ দেখিলেও বোলে যদি কিবা এটা কাৰণত যদি ডাকি দিয়ে আকৌ তে সেইটোৱে তোমাৰ মানে তেনেকুৱা এটা দশা হৈছিল সেইবাবে তুমি কি কৰিলা মোৰ ইয়াত যিমান ষ্টুডেণ্ট গৈছিলে শিকি সকলো ষ্টুডেণ্টৰ লগত ইনকুৱাৰী কৰিছে ফাইনেল কৰিছে তাৰ পিছতে আহি আছাম GSM টীম জইন কৰিছে কিন্তু আমাৰ অপেন চেলেঞ্জ যদি আমাৰ ক্লাছ ৰানিং থকা অৱস্থাটো তুমি আহি একবাৰ ইনকুৱাৰী কৰিবলৈ পাৰা কোনো অসুবিধা নাই কিহৰ বাবে কাৰণ আমাৰ ইয়াত কোনো মিছা ভাকো কোনো ধৰণৰ তেনেকুৱা একো নাই কথাটো সত্যনে একদম 100% কিন্তু আন ঠাইত আকৌ ক্লাছ ৰানিং থাকিলে তোমাক সোমাব নিদিব কিন্তু আমাৰ ইয়াত সোমাবলৈ পাৰমিশ্যন আছে কি নাই আছে আৰু তাৰ ভিতৰতে তোমাৰ যদি কোনোবা বোলে নাই মই সিটটো বুকিং কৰিম গৈহে মই চাইহে বুকিং কৰিম আহিব পাৰে কোনো অসুবিধা নাই মই কিবা এটা ক'ব বিচাৰোঁ কোৱা মই আমাৰ অসমৰ
যোনখিনি অসমীয়াতে বুজি পাইছে তেখেতলোকক এটা কথাই ক'ব বিচাৰোঁ যে বাহিৰত যে দিল্লীত গৈ মুম্বাইত গৈ কিবা কিবি যে এনেকৈ বহুত চিপ লেভেলত কাম শিকায় এই তাত যে ভালকৈ শিকি আহিম সেইটো মানে সত্য নহয় মই গম পালোঁ বাহিৰত আপোনাৰ যোৱা মানে ফ্ৰড হ'বই আমাৰ অসমত ইমান ভাল ইনষ্টিটিউট আছে আছাম GSM টিম তাত ইমান সুবিধা থাকোঁতে আৰু ইমানখিনি প্ৰিমিয়াম আপুনি যোনখিনি টুলছ দিছে ফ্লাক্স পেষ্টৰ পৰা লৈ আইৰণৰ পৰা লৈ হেৰি আপোনাৰ হেণ্ডেলৰ পৰা এইবিলাক একদম চব মানে একদম অৰিজিনেল মাল দিছে যোনটো মানে কাম কৰিয়ে ভাল লাগিছে এতিয়া মিটাৰটোৱে আপোনাৰ কিমান প্ৰিমিয়াম দিছে মই যোনটো দুটা ইনষ্টিটিউটত যোনটো জইন কৰিছিলোঁ আপোনাৰ তেখেতলোকৰ যোনটো মাইক্ৰস্কোপটোৱে চাইনিজ তাৰপৰা হেণ্ডেল এইটোতো বাদেই দিয়ক এইটোতো আপুনি OSS টিমৰ যোনটো দিছে সেইটোতো তাৰ আপোনাৰ হেৰি নৰ্মেল যোনটো আইৰণ সেইবিলাক দিয়ে মানে ভিডিঅ'ত দেখা এটা সিহঁতি দিয়ে এটা পোৱাৰ লগে লগে সিহঁতি চিটবোৰ হেৰি দিয়ে তেতিয়া আপোনাৰ দেখিব আপোনাৰ কেমেৰাটি দেখিয়ে নাপায় কি চিপ লেভেলৰ কাম কৰিব তেনেকুৱা ইয়াত আহি ছাৰ মই কিন্তু ছাৰ আপোনাক বহুত বহুত ধন্যবাদ জনাইছোঁ আপুনি মই যোনখিনি বিচাৰিছিলোঁ সেইখিনি মোক যে দিছে মোক বুজাই দিলে ইমান সহজে বৰ্ণীয় যোনটো চবতকৈ টান লাইন ট্ৰেচিং কৰা সেইটো যে ইমান সহজে যে ইমান ইজিলি বুজাই যিকোনো মানুহে বুজিব পাৰে আপুনি যোনটো ভাষাৰে কয় যিকোনো মানে প্ৰেছাৰ এজন আহিও আৰামছে শিকিব পাৰিব আৰু মই এইটোকে কওঁ যে বাহিৰত গৈ লাভ নাই ইয়াত যদি ইমান ধুনীয়া সুবিধা আছে নিজৰ লোকেল জেগাত তাতকৈ আৰু কি লাগে সেইকাৰণে মই এটা কথাই কওঁ চবকে যে আছাম GSM টিম কণ্টেক্ট কৰক আৰু তেতিয়া কিন্তু আপোনালোকে নপস্তাই এইটো মোৰ গেৰেণ্টি মই আপোনাক এইটো কথা দিলোঁ তে আপোনালোকে দেখিলে শুনিলে তে কথাটো হৈছে কি যদি আপোনালোকে যদি এই হিচাপত কাম শিকিম বুলি ভাবিছে নাই সত্যকে নাই মই টাইম পাছ নকৰোঁ মই সঠিকভাৱে কাম শিকিম যিকোনো মোবাইল আমি বনাবলৈ শিকিম পানীত পৰাই হওক হাতৰ পৰাই পৰা হওক যিকোনো এনি প্ৰব্লেম লাগে চাৰ্জিঙৰ ফল্ট হওক নেটৱৰ্ক ফল্ট হওক ডিছপ্লে ফল্ট হওক যিকোনো ফল্ট হওক যদি শিকিম বুলি বিচাৰিছে তেতিয়াহ'লে আছাম GSM টিম আপোনালোকে জইন কৰিব পাৰে যদি আছাম GSM টিম আপোনালোকে জইন কৰিব বিচাৰে তেনেহ'লে তলত যিটো নম্বৰ থাকিব তেলৰ নম্বৰত আপোনালোকে কণ্টেক্ট কৰিব আৰু আপোনালোকৰ ওচৰত মোৰ এটা অনুৰোধ যদি আপুনি যদি ইণ্টাৰেষ্ট আছে যে মই কামটো শিকিম বুলি তেনেহ'লে ফোন কৰিব বিনা কাৰণত আপুনি ফোন কৰি আপোনাৰ বহুমূলীয়া সময়টো আৰু মোৰ সময়টো আপোনালোকে নষ্ট নকৰিব বছ ইমানে নমস্কাৰ